অসমত আমি দেখা পাওঁ যে বহুবিলাক নেশ্যনেলত প্ৰাইজ পোৱা খেলুৱৈ বৰ্তমান আৰ্থিক দৈন্যতাত ভুগিছে আৰু এই ধৰণৰ বাতৰি কাকতত বাতৰি ওলায় আৰু আমি য'ত যি পৰিভাৱে পাৰোঁ আমি সহায় কৰোঁ কিন্তু বহুতবিলাক হয়তো বাট পৰি যায় প্ৰথম কথা যে এইবাৰ মই ক্ৰীড়া মন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিছোঁ যে বয়স যিয়েই নহওক কিয় নেচনেলত যিসকল আগতে পদক পালে কমনৱেলথ এছিয়ান গেমছটো আছেই নেশ্যনেলছতো যিকোনো বিভাগত যি ধৰণেই পদক পাইছিলে সকলোকে ক্ৰীড়া পেঞ্চন দি দিব লাগে যাতে অন্তত মাহত কিবা এটা তেওঁলোকৰ পুঁজি তেওঁলোকে পাই থাকে আৰু আজিৰ পৰা পিছত যিমান খেলুৱৈ নেশ্যনেলছত অলিম্পিক ৰিকগনাইজ নেশ্যনেলত যোনে পদক পাব ব্ৰঞ্জ চিলভাৰ গ'ল্ড তেওঁলোকক আমি এটা চাকৰি দি দিম আমি তেওঁলোকক এটা চাকৰি দি দিম আমাৰ ইমান চাকৰি ওলাই থাকে তেওঁলোকক কেইটামান চাকৰি দিয়াৰ পৰা আমাৰ সদনতো কাৰো আপত্তি নাই সমাজৰো আপত্তি নাই আৰু ই আমাৰ ক্ৰীড়াৰ বাতাৱৰণ এটা নিৰ্মাণ কৰিব গতিকে একৰ্ডিং টু দ্য কোৱালিফিকেশ্যন খালী অনলি আগৰ ষ্টকটো আমি ল'ব নোৱাৰোঁ যি হৈ গ'ল হৈ গ'ল আগত আগৰখিনিক আমি স্পৰ্টছ পেঞ্চন এইবাৰ আমি দি দিম আৰু স্পৰ্টছ পেঞ্চন এটা অন্ততঃ তেওঁলোকে কিবা নহয় কিবা কৰি চলিব পাৰিব আৰু স্পৰ্টছ পেঞ্চন এটা মাহত কিমান হৈছে চ' আঠ হাজাৰ টকা মাহত পাব আৰু প্ৰয়োজন হ'লে আঠ হাজাৰটো আমি দহ হাজাৰো কৰিব পাৰিম এটা অন্ততঃ দে কেন গতিকে আমি আঠ হাজাৰ টকাটো আমি দহ হাজাৰ কৰি দিম আৰু অলিম্পিকৰ দুৰ্গা দাস বড়ো ডাঙৰীয়া অলিম্পিক আন্দোলনৰ লগত জড়িত আপোনালোকে মোক এখন লিষ্ট দিয়ক যে কিমান অলিম্পিকত অলিম্পিক ৰিকগনাইজ গেমছত নেশ্যনেলত আগত পদক পোৱা কিমান মানুহে ক্ৰীড়া পেঞ্চন পোৱা নাই যদি সি এক হাজাৰো লিষ্ট হয় মই একেলগে ক্লিয়াৰ কৰি দিম আপ টু দ্য নেশ্যনেলছ যে যিমানখিনিয়ে নেশ্যনেলছত পাইছে কোনোবাই ফেঞ্চিঙত পাইছে কোনোবাই হেণ্ডবলত পাইছে বাট দে মাষ্ট অ'ন এ মেডেল ব্ৰঞ্জ হওক চিলভাৰ হওক গ'ল্ড হওক ইয়াৰ পৰৱৰ্তী পৰ্যায়ত অহাবাৰ শ্বিলঙত হ'ব পাৰে নেশ্যনেল গেমছ গোৱাত হ'ব পাৰে নেশ্যনেল গেমছত অসমৰ হৈ যিমানে পদক পায় মোৰ একদম প্ৰতিশ্ৰুতিটো আপোনালোকে নোট কৰি ল'ব অলিম্পিকত পদক পোৱা এছিয়ান গেমছত পদক পোৱাসকলেতো পাবই মাষ্ট আৰু কমনৱেলথত পোৱাসকলে পাবই তিনিটা কেটেগৰী ডাইৰেক্ট পাব আডাৰৱাইজো নেশ্যনেল গেমছত যিসকলে অসমৰ হৈ পদক জিকিব আমি তেওঁলোকক একোটাকৈ চাকৰি দিয়াৰ দায়িত্ব আমি লৈছোঁ